মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকলৈ পাঠ হিচাপে আগবঢ়াব বিচাৰিছোঁ অসমীয়া বিষয়ৰ বৰগীত পাঠৰ কবি শ্ৰী শ্ৰী মাধৱদেৱৰ বিষয়ে দুআষাৰ। নৱবৈষ্ণৱ ধৰ্মৰ অন্যতম প্ৰচাৰক শ্ৰী শ্ৰী মাধৱদেৱৰ লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ লেটেকী পুখুৰীত 1489 চনত জন্ম হয়। তেওঁৰ পিতৃ গোবিন্দগিৰি ভূঞা আৰু মাতৃ আছিল মনোৰমা। শংকৰদেৱৰ প্ৰিয় শিষ্য মাধৱদেৱে গুৰুৰ পদ অংককে অনুসৰণ কৰি বাৰাদী, গণককুচি, সুন্দৰীদিয়া, ভেলাডাংগা আদিত ধৰ্ম প্ৰচাৰ কৰিছিল। ধৰ্ম প্ৰচাৰৰ লগতে সাহিত্য সংস্কৃতিৰো পূজাৰী। এইজনা মহান গুৰুৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ হ'ল নামঘোষা। 1000টা ঘোষা থকা বাবে এইখনক হেজাৰী ঘোষা বুলিও কোৱা হয়। অৰ্থাৎ আমি জানিব পাৰিছোঁ যে নামঘোষাত 1000 ঘোষা আছে। বৰগীতৰ বাহিৰেও তেওঁৰ আন আন ৰচনাসমূহ হ'ল আখ্যানমূলক ৰচনা, তত্ত্বমূলক ৰচনা, নাট আৰু ঝুমুৰা। আখ্যানমূলক ৰচনাত অন্তৰ্ভুক্ত হৈ আছে ৰাজহুৱী কাব্য আৰু আদিকাণ্ড ৰামায়ণ। তত্ত্বমূলক ৰচনা ইয়াৰ অন্তৰ্ভুক্ত হৈ আছে জন্ম ৰহস্য, ভক্তিৰত্নাৱলী আৰু নামমালিকা, এই তিনিখনেই পুথি। তেখেতৰ নাট হিচাপে আমি পাওঁ অৰ্জুন ভঞ্জন বা দধিমথন নাট। ঝুমুৰা বা চুটি নাট হিচাপে আমি দেখা পাওঁ মাধৱদেৱে ৰচনা কৰিছিল চুৰধৰা, পিম্পৰা গুচোৱা, ভূমি লেটুৱা আৰু ভোজন বিহাৰ, এই চাৰিখনেই ঝুমুৰা। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা প্ৰচাৰিত বৈষ্ণৱ ধৰ্মক সাধাৰণ মানুহৰ অধিক কাষ চপাই নিয়াৰ অৰ্থে মাধৱদেৱে তেওঁৰ ৰচনাৰাজিত ঘৰুৱা ভাৱ ভাষা ব্যৱহাৰ কৰি তাৰ জৰিয়তে জনসাধাৰণক বৈষ্ণৱ ধৰ্মৰ তত্ত্বসমূহ সহজে বুজি পোৱাত সহায় কৰিছিল। তোমালোকৰ পাঠ হিচাপে দিয়া এই বৰগীতটিত মাধৱদেৱৰ দাস্যভক্তিৰ উৎকৃষ্ট নিদৰ্শন পোৱা যায়। মাধৱদেৱৰ সাহিত্যৰ সৌন্দৰ্য উপলব্ধি কৰাত এই পাঠটোৱে তোমালোকক সহায় কৰিব বুলি আশা কৰিছোঁ। আশা ৰাখিছোঁ আজি তোমালোকে কবি শ্ৰী শ্ৰী মাধৱদেৱৰ বিষয়ে কিছু কথা জানিব পাৰিলা হওক। তেখেতৰ সাহিত্যৰ সৌন্দৰ্য উপলব্ধি কৰাত তোমালোকে বিশেষ মনোযোগেৰে অধ্যয়ন কৰিলে অধিকভাৱে কৃতকাৰ্য হ'ব পাৰিবা বুলি আশা ৰাখিছোঁ। আৰু মাধৱদেৱৰ সাহিত্যকৃতিৰ লগতে ধৰ্ম প্ৰচাৰৰ দিশৰ বিষয়েও তোমালোকে অধিকভাৱে জানিব পাৰিবা বুলি আশা ৰাখিছোঁ। আৰু আজিৰ পাঠত তোমালোকলৈ কবি শ্ৰী শ্ৰী মাধৱদেৱৰ বিষয়ে এইখিনি কথাকেই যুগুতাই দি তোমালোকৰ তত্ত্ব কামনা কৰি পাঠৰ সামৰণি মাৰিছোঁ।